ইতিমধ্যে আপোনাৰ 90 দিন পাৰ হ'ল, কিন্তু এই মুহূৰ্তত আপুনি অনুভৱ কৰে নেকি যে ক'ৰবাত আপোনাৰ ভুল হৈছে? অনুভৱ কৰে নেকি আপুনি? কিবা ক'ব নেকি আপুনি? মই একো নকওঁ। এতিয়াও অনুতপ্ত নহয় নেকি বাইদেউ? কি হৈছিল আপুনি? আপুনি এতিয়াও অনুতপ্ত নহয় নেকি বাইদেউ? আপোনাক আপোনাক কিবা কিবা কোনোবাই প্ৰৰোচনা কৰিছিল নেকি? কি ক'ব হে? এই মুহূৰ্তত আমি দেখুৱাইছোঁ বন্দনা কলিতা, আৰু তেখেতক ইতিমধ্যে লৈ অহা হৈছিল আদালতলৈ, আৰু তেখেতে ইতিমধ্যে আদালতত আহি নিজক আজি যিহেতু হাজিৰ হ'ব লাগে 14 দিনৰ মূৰে মূৰে, তেখেত আজি আহিছিল আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ। কি ক'ব আচলতে গোটেই ঘটনাটোক লৈ? আপুনি ইতিমধ্যে বিভিন্নজনে কৈছে এইটো প্ৰৰোচনাৰ কথা, গতিকে আপোনাৰ ক'বলগীয়া কি আছে বিষয়টো কওক, আপোনাৰখিনি খুলি কওক, আপোনাৰখিনিও প্ৰচাৰ কৰাটো আমাৰ দায়িত্ব। আপোনালোকক খুলি গ'লে কি হ'ব, মোক জাষ্টিছ দিব নেকি আপোনালোকে? জাষ্টিছটো হ'ব, কিন্তু আপোনাৰ বিৰুদ্ধে যিখিনি বেলেগে যিখিনি ভুল তথ্য কৈ আছে সেইখিনিওতো আমি ক'ব লাগিব, গতিকে সেইটো কাৰণে আপোনাক সুধিছোঁ। তথ্য কৈ আৰু চাব লাহে লাহে কি ক'ব? মোৰ একো ক'বলগীয়া নাই। আদালতত যিটো প্ৰক্ৰিয়াত গৈছে 1600 পৃষ্ঠাৰ এখন চাৰ্জশ্বীট আপোনাৰ বিৰুদ্ধে দিয়া হৈছে, এই বিষয়ে কিবা ক'ব নেকি? একো নকয় আপুনি? আপোনাক কোনোবাই পৰিচিত কৰিছিল নেকি এই কথাটো কওক? বিভিন্নজনে কৈছে যে আপোনাক পৰিচিত কৰা হৈছিল, কৰা হৈছিল, কোনে কৰিছিলে? নাম ক'ব নোৱাৰো, নাম ক'ব নোৱাৰে। আৰু সেয়া আছিল বন্দনা কলিতা, তেখেতে কৈছে যে তেখেতক পৰিচিত কৰা হৈছিল, কোনে কৈছিল, কোনে পৰিচিত কৰিছিল সেই কথা তেখেতে ক'ব বিচৰা নাই, কিন্তু কৈছে এই সমগ্ৰ ঘটনাৰ আচলতে অন্তৰালত কোনোবাই তেখেতক পৰিচিত কৰিছিল, আৰু পৰিচিত কৰাৰ বাবেই এই সমগ্ৰ যিটো জঘন্যতা হত্যাকাণ্ড, এই হত্যাকাণ্ড সংঘটিত হৈছিল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।